ক্ৰমাৎ অধিক শোচনীয় হৈছে ডিমা হাছাওৰ পৰিস্থিতি পাহাৰীয়া জিলাখনত মুখলধাৰ বৰষুণৰ ফলত প্ৰথমতে বিভিন্ন স্থানত ব্যাপক ভূমিস্খলন আৰু তাৰ পাছত নেৰানেপেৰা বৰষুণে সৃষ্টি কৰা বানপানীৰ ভয়ংকৰ ৰূপ ভূমিস্খলন আৰু বানকবলিত হাফলঙৰ সৈতে এতিয়াও ৰাজ্যৰ অন্যান্য অংশৰ যোগাযোগ বিচ্ছিন্ন জিনাম নদীৰ প্ৰবল সোঁতে খহাইছে পাহাৰৰ মাটি মাইবং মাহুৰ কালাচান দেহাংগী অঞ্চলত বিৰাজ কৰিছে ভয়ংকৰ পৰিস্থিতিয়ে বিধ্বংসী বান আৰু ভূমিস্খলনত মৃত্যু হৈছে কেইবাজনো লোকৰ বৃদ্ধি পাইছে প্ৰাণৰ শংকা বুকু কঁপিছে পাহাৰবাসীৰ ভূমিস্খলনত পোত গৈছে হাফলঙৰ জিচি লাংথাচা স্কুল বোকামাটিত পোত গৈছে বহু লোকৰ বাসগৃহ পানীৰ তলত ভূমিস্খলনত পোত যোৱা নিউ হাফলং ষ্টেচন আজি আকাশমাৰ্গেৰে ডিমা হাছাওবাসীক খাদ্য সামগ্ৰীৰ যোগান ধৰে প্ৰশাসনে হেলিকপ্টাৰেৰে পৰিস্থিতিৰ বুজ লয় মুখ্যমন্ত্ৰীয়ে এইপিনে অপৰিৱৰ্তিত কাছাৰ কৰিমগঞ্জ আৰু হাইলাকান্দি জিলাৰ বান পৰিস্থিতি বৰাক নদীৰ জলপৃষ্ঠ কমিলেও পানীৰ তলত শিলচৰৰ বহু অঞ্চল বান পৰিস্থিতিৰ বুজ লোৱাৰ বাবে আজি শিলচৰত উপস্থিত হৈছে অভিভাৱক মন্ত্ৰী অশোক সিংহল বায়ুসেনা বাহিনীৰ সহযোগত খাদ্য সামগ্ৰী বিতৰণ কৰে মন্ত্ৰী সিংহলে অভিভাৱক মন্ত্ৰী হিচাপে কাছাৰ জিলাত যিটো বানপানীত মানুহ পীড়িত হৈ আছে তেখেতসকলৰ বুজ লোৱা আৰু ইয়াত ৰিলিফ আৰু ৰিষ্ট'ৰেশ্যন যিখিনি ছাৰ্ভিচ মানে নষ্ট হৈছে কেনেকৈ ৰিষ্ট'ৰ কৰা যায় তাৰ ওপৰত আজি মিটিং কৰি বৰাক উপত্যকাৰ সৈতে পথ আৰু ৰেল যোগাযোগ বিচ্ছিন্ন হোৱাৰ ফলত আজিৰে পৰা আৰম্ভ হৈছে শিলচৰ গুৱাহাটী বিশেষ বিমান সেৱা 10 দিনৰ বাবে অব্যাহত থাকিব এই বিশেষ বিমান সেৱা গুৱাহাটী আৰু শিলচৰত ফ্লাইবিগৰ এই বিশেষ বিমানৰ টিকেট সংগ্ৰহৰ বাবে যাত্ৰীৰ ভিৰ পৰিলক্ষিত হৈছে মুখ্যমন্ত্ৰীৰ সিদ্ধান্ত মৰ্মে টিকেটৰ দাম নিৰ্ধাৰণ কৰা হৈছে মাত্ৰ ৩,০০০ টকা ৰাজ্যিক কেবিনেটৰ সিদ্ধান্ত মৰ্মে আৰু মাননীয় মুখ্যমন্ত্ৰীৰ নিৰ্দেশত এই বিমান সেৱা আৰম্ভ কৰা হৈছে আবেলি ৫টা বজাত আমাৰ গুৱাহাটীৰ পৰা প্ৰথম ফ্লাইটখন যাব আৰু তাৰ পৰা 6টা 20ত শিলচৰৰ পৰা গুৱাহাটীলৈ হ'ব 10 দিনৰ কাৰণে ৰাজ্যিক কেবিনেটে এপ্ৰুভ কৰিছে 10 দিন এতিয়া আমি চাই লওঁ যেতিয়ালৈকে প্ৰাইচ ষ্টেবিলাইজ হৈ যায় কাৰণ যেহেতু আমি দেখিছোঁ কমাৰ্চিয়েল এয়াৰলাইন্সৰ যিধৰণে প্ৰাইচ হাইক হৈছে সাধাৰণ মানুহৰ যিটো পাব্লিকৰ মানে অকণমান তেওঁলোকে এটা কষ্ট পাইছে তাক লক্ষ্য ৰাখি আমি এইটো এটা স্পেচিয়েল ফ্লাইট আমি দিছোঁ এখন ফ্লাইটত 70 জনৰ কেপাচিটি আছে বান আৰু ভূমিস্খলনে সৃষ্টি কৰা দুৰ্যোগে সংকট কঢ়িয়াই আনিছে ৰাজ্যবাসীলৈ এই ক্ষেত্ৰত প্ৰশাসনৰ এটা গুৰুত্বপূৰ্ণ বিবেচিত হৈছে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ